মোৰ ঋষিক লৈকে বহুত বেয়া লাগে, বহুত বেয়া ভাৱ যায় ন, গা নেৰাই হৈছে, অসুবিধা আপোনালোকে ভিডিঅ' পাৰিছে ন, ঋষিক বাদাম আৰু মই এইফালে ঋষি আহিলে আমাৰ চাব নোৱাৰা হৈছে এইকেইদিন। নমস্কাৰ, মই বৰ্ণালী, মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু শেষত কমেণ্ট কৰি নিশ্চয় জনাব যে আজি ভিডিঅ'টো চাই কেনেকুৱা পালে। আৰু এতিয়া বাজিছে সন্ধিয়াৰ 6:30 আৰু বহুত দেৰি হ'ল আজি ভিডিঅ'টো আৰম্ভ কৰিম বুলি ভাবোঁতে দিনটো গুচি গ'ল আৰু আবেলি এতিয়া 6:30 বাজিল আৰু এতিয়াৰ পৰাই আৰম্ভ কৰিছোঁ ভিডিঅ'টো। আৰু গা বহুত বেয়া, সেইকাৰণে ভিডিঅ' কৰিম বুলি ভাবি এতিয়াহে কৰিলোঁ। বহুত দিন হ'ল ভিডিঅ' কৰা নাই, মই আগৰ ভিডিঅ'কেইটাই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আজি অলপ ভাল পাইছোঁ, চাই থাকিব ভিডিঅ'টো তেতিয়াহ'লে, আৰু শেষত কমেণ্ট কৰি নিশ্চয় জনাব যে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে। আৰু এতিয়া ঋষিক মই হলদি দেখুৱাবলৈ আৰু ময়ো অলপ লাল চাহ খাওঁ, গাখীৰ চাহ খাবলৈ মানা কৰিছে ডক্তৰে, সেইকাৰণে গাখীৰ চাহ খোৱা নাই, যিমান দিন পাৰোঁ নোখোৱাকৈ থাকিম। এতিয়া চাহটো কমাই দিছোঁ, ৰাতিপুৱাও পাৰিলে নাখাওঁ আৰু আবেলি অলপ বাদাম আৰু মই হলদি চাহ দি দিছোঁ, বিস্কুট নাই দিয়া, এইখিনি ঋষি খাব আজি নোৱাৰিছে। এইফালে ঋষি আহিলে আমাৰ হলদি খাব নোৱাৰিছে, হলদি চাহ কি খাই দিছা তুমি, সেনেকে নকয় কি খাইছ কৈ দিয়া তুমি, পকৰা নহয় কাজু বাদাম, কাজু বাদাম খাইছো, বাদাম খাইছো, কামদাম খাইছো আৰু হলিচ হেৰি আছে। দেহা স্কুল যাব না তুমি, স্কুল যাব না তুমি, যাবা, শুঙি নাখাই দেহা, শুঙি নাখাবা দে, ওলি যা, খাই দিয়া। মই চাহ খাব লৈছোঁ, কাটা বিস্কুট লৈছোঁ, বাটাৰ দিয়া আৰু লাল চাহ, এতিয়া এনেকৈয়ে চলিব লাগিব নহ'লে বহুত দিগদাৰ হৈ যাব মোৰ, লাল চাহ নাখালে। হা হা এইফালে হা, আৰু ঘৰটো চাব নোৱাৰা হৈছে এইকেইদিন, ঘৰ ভালকৈ চাফা কৰিব পৰা নাই যিখিনি। হাই ফ্ৰেণ্ডছ, এতিয়া মই চাহ খাই আহিলোঁ আৰু ৰিচিয়ে যে সেইটো ৰুমত হলদি খালে ৰিচে, আৰু আপোনালোকে হয়তো ভাবিছে যে মোৰ কি হৈছে, কিন্তু এতিয়াই আপোনালোকক মই ক'ব নোৱাৰিম, দুদিনমান গ'লে হয়তো আপোনালোকক মই ভালদৰে ক'ব পাৰিম যে মোৰ কি অসুখ হৈছে। আৰু যেতিয়া অসুখটো বেছি হয় তেতিয়া মোৰ ৰিচিকলৈকে বহুত বেয়া লাগে, কাৰণ মনটোত বহুত বেয়া ভাৱ যায় ন, অসুখ হ'লে মোৰো সেনেকৈ বহুত বেয়া ভাৱ যায়, ঋষিৰ কি হ'ব মই নোৱাৰোঁ হ'লে, মোৰ সেইবোৰ বেছিকৈ ভাৱ যায়, সেইকাৰণে ঋষিক লাগি বহুত বেয়া লাগে। আৰু কিজানি মোৰ বেয়া দিন চলিছে নেকি, এইটো বছৰ হয়তো মোৰ বেয়া হ'ব পাৰে, সেইকাৰণে অসুখ বেমাৰে গা নেৰাই হৈছে, অসুখ হৈয়ে থাকে। আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে মই সোনকালে সুস্থ হওঁ আৰু ভাল পাওঁ যেন। আৰু এতিয়া ঋষি নাংমান মই অলপ পঢ়া মানে মই কিতাপখন চাব দি দিওঁ, অলপ মইতো শিকাব আজি নোৱাৰিমে, অলপ হয়তো সি চাই থাকিলেও জানিব কোনটো কি অলপ চিন্তা হৈছে কিতাপখনৰ, সেইখিনি পাৰিব। আমাৰ ৰুমৰ ওচৰত কালী পূজা আছে, ৰুমৰ ওচৰত মানে বাইদেউহঁতৰ, কালী পূজাতো যাব লাগিব এবাৰ সেৱা কৰিব, ৰাতিটো নাথাকোঁ যিহেতু গা বেয়া, গা ভাল হ'লে ৰাতিটো থাকিব পাৰিলোঁ হয় ৰুমৰ ওচৰতে যিহেতু, আৰু তাতে চাকি জ্বলাই গুচি আহিম, যদি পাৰোঁ আপোনালোককো দেখুৱাম, তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব। আৰু এতিয়া ঋষিক অলপ পঢ়োৱা হৈ গ'ল আৰু পূজাত যাব লাগিব বুলি কৈছিলোঁ আপোনালোকক, এতিয়া চাদৰ মেখেলা এযোৰ ওলাওঁ আৰু বেছি ষ্টাইল নামাৰোঁ, চিম্পুলকৈ যাম আৰু অসুখ হৈ গ'লে এনেও ষ্টাইল মাৰিব মন নাযায়, সেইকাৰণে চাদৰ মেখেলা এযোৰ পিন্ধি যাম। আৰু মায়ে নিজ হাতেৰে বোৱা চিম্পুল চাদৰ মেখেলা আছে মোৰ বোৱা, সেই বোৱা চাদৰ মেখেলা এযোৰ পিন্ধি যাম। তো কি কাপোৰ নিওঁ আপোনালোকক দেখুৱাম, চাই থাকিব ভিডিঅ'টো। আজি এইযোৰে পিন্ধিম ভাবিছোঁ, চিম্পুল একদম মায়ে হাতে বোৱা, আপোনালোকক আগত ভিডিঅ'ত দেখুৱাইছোঁ তথাপিতো আজি মই দেখুৱাম কি চাদৰ মেখেলা। এইযোৰ চাদৰ মেখেলা নিম আৰু কণী সুদা কৰি বোৱা এইযোৰ পিন্ধিছোঁ এবাৰ পূজাত, আৰু এইখন মেখেলা, আৰু এইটো ব্লাউজ নিম। এইটো মই সৰ্থেবাৰীত সভাত কিনিছিলোঁ, দুটা বেলেগ, এটা বেলেগ বেলেগ কালাৰ, এটা মুগা এটা বগা, কাৰণ আমাৰ যিহেতু পূজা কৰি থকা হয় বগা ব্লাউজৰ মোৰ বহুত দৰকাৰ, সেইকাৰণে এটা বগা আৰু এটা মুগা কিনিছোঁ এইটো এটা। তেতিয়াহ'লে মই কাপোৰযোৰ পিন্ধি আপোনালোকক দেখুৱাম, চাই থাকিব ভিডিঅ'টো। এতিয়া মই ৰেডি হ'লোঁ, চাদৰ মেখেলাযোৰ পিন্ধি ল'লোঁ আৰু পূজাত মই চাকি জ্বলাবৰ কাৰণে ভাবিছোঁ যে চাকি আৰু হিহা আৰু ঘিখিনি মই ইয়াতে ৰেডি কৰি লৈ যাওঁ এখন প্লেটত, মন্দিৰৰ প্লেটখনত, আৰু সেইকাৰণে প্ৰথমতে মই এতিয়া প্লেটখন ৰেডি কৰি লওঁ চাকিকেইটাৰ লগত।
এতিয়া চাকি জ্বলাব যাব ওলাইছোঁ, এয়া চাকি ৰেডি কৰি লোৱা হৈ গ'ল আৰু হাজবেণ্ডো আহিলে অফিচৰ পৰা এইটো, আৰু এতিয়া যাম চাকি জ্বলাব। ছাতে এঘৰ জ্বলাই পূজাৰ পৰা আহিলোঁ, বেছি সময় নকৰিলোঁ তাত, আৰু আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, তেতিয়া এইবিলাক ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাই যাব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।